ওয়েলকাম টু মাই ইউটিউব চেনেল টেকনিক্যাল গাওলিয়া। বন্ধু বান্ধবীসকল, আপোনালোকৰ ওচৰলৈ বিশেষ এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছোঁ যে আপোনালোকে নিশ্চয় গম পাইছে যে ছয় জুনত HSLC 2020 ৰিজাল্ট ইতিমধ্যে দিব বুলি ঘোষণা কৰিছে। ছ' আপোনালোকে কোন ৱেবছাইটত ৰিজাল্ট উপলব্ধ হ'ব সেইটো একচুৱেলি আপোনালোকে ইতিমধ্যে গম পোৱা নাই। ছ' মোৰ হাতত ইতিমধ্যে ইনফৰমেশ্যন আহি পৰিছে যে কোন ৱেবছাইটত ৰিজাল্টবোৰ উপলব্ধ হ'ব, কোন নাম্বাৰত মোবাইলেৰে মেছেজ কৰিলে আপুনি মোবাইল মেছেজ যোগে ৰিজাল্ট পাব। ত' সেই সম্পৰ্কে আজি ভিডিঅ'টো লৈ আহিছোঁ। ত' পলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ত' বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয়কৈ চাব পাৰিছে, এইটো হ'ল সেৱা তৰফৰ পৰা অহা নটিফিকেশ্যন। আৰু এই নটিফিকেশ্যনত উল্লেখ কৰা আছে কোন ৱেবছাইটত আমাৰ 2020 HSLC যিটো ৰিজাল্ট সেইটো ঘোষণা কৰা হ'ব। ত' মই কৈ দিছোঁ, প্ৰথম নম্বৰত আছে চাব পাৰিছে সেৱা